মই এটা ছোৱালী শুৱাই থৈছোঁ, তাই শুই থাকোঁতেই মই এজেগালৈ যাম, এঠাইলৈ যাম, মই আৰু এওঁ যাম, দেওবাৰ চুলি কাটিব যাম। মোৰ চুলি একদমেই বেয়া হৈ গ'ল, ছোৱালী হোৱাৰ পাছৰ পৰা যত্নই ল'ব পৰা নাই। তো চুলিখিনি কাটি আহোঁ বুলি ভাবিছোঁ, কি কাট দিম একো ভবা নাই, তাতে গৈ ডিচাইড কৰিম যে কি কাট দিলে ভাল লাগিব। তো এওঁকো কটাম বুলি ভাবিছোঁ আজি চুলি, তাতে তো মোৰ লগত জড়িত হৈ থাকক, ক'লৈ যাম, কেনেকৈনো চুলি কাটিম, কি হয়, একদম ৰাফ হৈ গৈছে চুলিখিনি। তো তাই শুই থাকোঁতেই লাহে লাহে কথাখিনি কৈছোঁ, তাই শুই আছে, সাৰ পাব, তাই শুই থাকোঁতেই মই গৈ আহোঁ। আহক, শেষলৈকে চাই থাকিব, ভাল লাগিলে শ্বেয়াৰ কৰিব, লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো টিপিব নাপাহৰিব, যে আহি থকা ভিডিঅ'বোৰ মোৰ পাই থাকিব। এয়া আমি গাড়ীত বহিলোঁ, এতিয়া যাব ওলাইছোঁ, মোৰ মহাশয়ে চলাই আছে গাড়ী, তো চাই থাকক, দেখাই দেখাই গৈ আছোঁ, ক'লৈ যাম, ক'লৈ যাম, কেনেকৈ যাম, চব দেখাম, তো আপোনালোকে চাই থাকক। এতিয়া আহি আছোঁ, ক'লৈ যামটো ভবাই নাই, তো চুলি কাটিব যাম খালি, এতিয়া ক'ত চুলি কাটিম ডিচাইড কৰি কৰি আহি আছোঁ। এওঁ এটা অপশ্যন দিছে, মই এটা অপশ্যন দিছোঁ, তো ভবাই নাই ক'ত যাম, কেনেকৈ চুলি কাটিম, এতিয়া চুলিখিনি কি ষ্টাইল কাটিম, পাৰ্লাৰলৈ গৈ ভাবিম। মায়ে মাত্ৰ ফোন কৰিলে কৈছে, ইমান দীঘল চুলিখিনি কাটি পেলাবি, এনেকৈ কৈছে। তাৰ চুলিখিনি কাটি পেলাবি মানে ইমানেই বেয়া হৈছে, ইয়াৰ ইখিনি ইমানৰ পৰা ফাটিছে। ছোৱালী যেতিয়া, মোৰ ছোৱালী এতিয়া 10 মাহ চলি আছে, 10 মাহৰ পৰা মই চুলি একোৱে যত্ন ল'ব পৰা নাই, ইমানেই ৰাফ হৈছে, মই শ্বেম্পু চেঞ্জ কৰি কৰি পাত্তা পোৱা নাই। তো সেইকাৰণে যাওঁ পাৰ্লাৰলৈ গৈ পেলাই চাওঁ যে কি কৰিম, কি কৰিলে ভাল হয়, যদি বোলে যিখিনি ফাটিছে, ড্ৰাই হৈছে, বোলে ট্ৰিটমেণ্টত হৈ যায়, বা আপোনাৰ কেৰাটিন ট্ৰিটমেণ্ট যদি হৈ যায়, বা নহ'লে বোলে কিবা ডিজাইন দি ফাটাখিনি কাটি পেলাই দীঘলতে ৰাখিব পাৰে, তেতিয়া ৰাখিম। যদি কয় যদি চুটিকে কাটিব লাগে, তো চুটি কৰি দিম আৰু, উপায়তো নাই আৰু ন, কৰিবতো লাগিবই আৰু, নে কি কোৱা, সেইটোৱে কথা আৰু। তো আহি এওঁকো আজি কটাম চুলি মই ডিজাইনত, গজনীয়ে দি দিম নেকি, গজনী টাইপ দি দিওঁ নেকি, কাষ্টমাইজ মানে সদায় চুলি কাটি অহাৰ পিছত আজি এনেকে কাটিব লাগিছে, এই এনেকুৱা কৰিলে আজি তোমাক এক লৈ যাম, যেনেকে কাটে কাটি দিব পাৰিম, আজি লগত লৈ আহিছো, আজি নিজৰ ইচ্ছা মতে তেখেতক চুলি কটাম। মই পালো, ডিচাইড কৰিলো যে ইডনা বুলি এখন আছে, এডনাত আমি যাম চুলি কাটিবলে, এইখন এডনা, আমি সোমাবলে গৈ আছো। আহকচোন কেনেকুৱা লাগে চাওঁ, মই আগতে ইয়াত ৰেষ্টুৰেণ্ট এখন আছে, তালৈ আহিছোঁ খাবলৈ, কিন্তু চুলি কাটিবলৈ মানে পাৰ্লাৰ ভাগটোলৈ অহা নাই। তো এবাৰ গৈ চাওঁ তাত কি হয়, পচন্দ লাগে নালাগে, কি দেখাই আছোঁ আপোনালোকক। এডনাত বহিছোঁ চুলি কাটিবলৈ, দাদা এজনে চুলি কাটিব, আৰু মোৰ চুলিটো ইমানেই ডেমেজ হৈ গৈছে বোলে, তো এতিয়া ট্ৰিটমেণ্ট কৰিব লাগিব, কেৰাটিন কৰিম, মোক ষ্ট্ৰেট নালাগে, চুলিটো ভাল হ'ব লাগে বুলি কোৱাৰ কাৰণে কৈছে কেৰাটিন কৰিলে ভাল হ'ব। তো আহক, তে হেয়াৰ কাটটো কৰি লওঁ, তাৰপিছত কেৰাটিন কৰিম, বাকীবোৰ দেখাই আছোঁ আপোনালোকক। নামটো কি আপোনাৰ, বিশাল, বিশাললৈ কৰিব, চাই থাকিব, বাকীখিনি ভিডিঅ' এপ কৰিব দিছোঁ, মোৰ মিষ্টাৰে কৰিব।
হল কেরোটিন কইলো এটা সুলিটো স্টেট দেখাইছে বাৰু কিন্তু পৰহিলে ওয়াশিং কাপছৰ স্টেটটো নাইকিয়া হৈ যাব বুলে 25% ৰখিব বহুত ছুটি কৰি বেলালো তে কেরোটিন কৰিলে কি হয় আৰু কুনি লগ কথাখিনি তা কৈ দিও কেরোটিনৰ বেনিফিট হয় আ ড্রাই ফ্রিজি অর ডেমেজৰ ৰিপেয়ার কৰে মোৰ চুলিটো একদম ড্ৰাই হৈ গৈছিলে মানে চুলেই চিগি চিগি গৈছিলে তো এতিয়াতো ভালেই লাগিছে এতিয়া পৰহিলে স্পা কৰিব আহোঁতে দেখাম আপোনাক তেতিয়া কি হয় তেতিয়াহে গম পাম আৰু এতিয়া এজনৰ পৰা বহুত ভাল ব্যৱহাৰ পাতি ষ্টাফৰ বহুত ভাল লাগিলে এওঁ আৰু মোৰ আমাৰ মাইনাৰ ভনীয়েক আহিছে নগাঁৱৰ পৰা তেওঁ ইয়াতে আহিলে তো একেলগে আমি এতিয়া ঘৰতে যাম ছোৱালীজনীলৈও মনত পৰি আছে তাই শুই আছে বুলি ফোন কৰিলোঁ শুই আছে বুলি ক'লে বাৰু আমার লড়া বেলেগ স্টাইলত কাটি আহিছে এনেতো বহুত জেন্টল হয়ে থাকে ন এতিয়া অকমান ইও ইও টাইপ লাগিছে ভাল লাগিছে জেন্টল বাৰু হয় ভাল লাগিছে অকমান তেনেকুৱা হৈ থাকিব লাগে ভাল লাগে আহি আছো দেই আলহীজনী বেচেৰি নগাঁৱৰ পৰা আহি বহি আছে মোৰ লগত ঢেৰ সময় এতিয়া তাইকো লৈ আহিছো বহুত ছুটি কৰি পেলালো চুলিখিনি এখেতৰ বহুত হেপ্পী মানে মোৰ চুলিখিনি ছুটি হোৱাৰ কাৰণে কঁকালত পৰা চুলিখিনি এইখিনি কৰি পেলালো মোক সুধিলে ইমানকণ কাটিম বুলি এনেকৈ দেখাই দিলে লাগি মচুৰ কাটক দেখিলোঁ দেখোন নাই চুলিকেইডাল এতিয়াহে গম পাইছোঁ একেবাৰে নাইকিয়া হৈ থাকিলে একো নহয় আৰু আহি যাব বহুত বহুত ফূৰ্তি মানে মোৰ চুলি কাটি লৈ পেলাই বহুত ফূৰ্তি কেৰাটিনখিনি কৰিলোঁ ন সেইটো কাৰণে আহি পালোঁ আহি পাই ভিডিঅ' কৰিব নোৱাৰিলোঁ গাড়ী পৰা নমাৰ লগে লগে ছোৱালীয়ে দেখি মানে অকণমান কান্দা নিচিনা কৰিলে এনেই তাই নাকান্দে বাৰু কিন্তু অলপ দুখ কৰে আৰু ঢেৰ সময় এৰি থৈ গৈছোঁ যে তাত আহি তাইক ফিডিং কৰালোঁ জলপান অকণ খোৱালোঁ মই ফ্ৰেছ ফ্ৰেছ হ'লোঁ তো ভাবিলোঁ এতিয়া ভিডিঅ'টো ইমানতে সমাপ্ত কৰোঁ কথাখিনি কৈ ভাল লাগিলে তাতে গ'লোঁ ষ্টাফটোৰ ব্যৱহাৰ পাতিখিনিও ভাল লাগিলে ধুনীয়াকৈ মানে বহুত ধুনীয়াকৈ কেয়াৰ লয় মানে কাষ্টমাৰক তো প্ৰাইচটোও ইমান বেছি নহয় ৰিজনেবল প্ৰাইজতে ধুনীয়াকৈ পাই যায় ভালে লাগিলে আৰু কৰি তা স্পা কৰিব পঢ়িলে গ'লেহে গম পাম চুলিটো স্পা কৰাৰ পাছতহে আচল হেৰিটো গম পোৱা যাব তো মই আজিলৈ ভিডিঅ'টো ইমানতে সামৰিলোঁ তো আপোনালোকে ভিডিঅ'টো চাব শেষলৈকে যদি ভাল লাগে শ্বেয়াৰ লাইক কমেণ্ট কৰিব বেল আইকনটো টিপিব যোনে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব মোৰ চেনেলটো ঠিক আছে ইমানতে আহিছোঁ ধন্যবাদ